হয়, যেতিয়া পুৱাৰ ভাগৰ পৰা কিছুমান পূৰ্বৰ পৰা যিহেতু যথেষ্ট লোকে ইয়াত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে উজান বজাৰ, আৰু সকলোৱে এটা মাছ অপৰ কৰিবলৈ আহিছে। এই মুহূৰ্তত যেতিয়া উজান বজাৰ আমি পুৱাৰ পৰা দৃশ্য দেখাবলৈ চেষ্টা কৰি আছো, দেখিছে এটা পিছত আনটো ভকুৱাই হওক বা আৰি মাছেই হওক বা বিভিন্ন যিবোৰ মাছ আছে সেই মাছসমূহ অহা দেখিবলৈ পোৱা গৈছে। আৰু যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ যিহেতু যত্ন কৰিম, এইপিনে ওচৰলৈ আহিলে অকণমান সুবিধা হ'ব। এয়া দেখিছে আমি দেখাই আছো আৰি ভকুৱা ৰৌ আদি সকলো মাছ। মাছ ক'ৰ পৰা আহিছে? মাছ আমাৰ ঘাটৰ যথেষ্ট বিক্রি হওয়ার কথা কৈছে। আর এই মুহূর্তে দেখিছে এটা এটা প্রকাণ্ড শীতল মাছ। এই মুহূর্তে যেহেতু এজন লোকে ক্রয় কৰিছে, ক্রয় কৰি ইতিমধ্যে যেহেতু কটার বাবে দিয়া হৈছে। আর বিশেষকে কব বিচাৰিম যে উজান বজাৰ যেহেতু মাছ এটা পিছত আনটো প্রকাণ্ড মাছ দেখিবলৈ পোৱা যায়, আর সেই অনুসৰি পূর্বৰ দৰে আজিও যেহেতু 18 কিলো ওজনৰ ভকুৱা মাছ, 17 কিলো ওজনৰ বৰালি মাছ আদি দেখিবলৈ পোৱা গৈছে। আৰু পুৱাৰ ভাগত দেখিব পোৱা গৈছে যে গংগা নদীৰ মাছ যিটো যি আকাৰ, গংগা নদীৰ মাছৰ আকাৰ যথেষ্ট হোৱা দেখিবলৈ পোৱা গৈছিল। কিন্তু এই মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ যিবোৰ মাছ আছে সেই মাছবোৰৰ আকাৰো যথেষ্ট মাছ ক্ৰয় কৰিলে। আমি এই মাত্ৰ আহিছোঁ, চাও ল যদি ভাল মাছ কেনেকুৱা লাগিছে। বহুত ভাল লাগিছে, মাঘৰ বিহু শুভেচ্ছা থাকিল দেই। মাঘৰ বিহু শুভেচ্ছা থাকিল। মাছ ক্ৰয় কৰিব আৰু এতিয়া? আজি আহিছোঁ, ক্ৰয় কৰিম। ল'বলৈ প্লেন কি কৰি আহিছে? ভাবিছো বৰালি ল'ম, বৰালি ডাঙৰ বৰালিটো ল'বনে? ডাঙৰ বৰালি ল'ম, ল'ৰাটোকো লৈছো দাঙি পেলাই দাঙিলে মজাই বেলেগ, মজা বেলেগ। ফটো এখন উঠাম, ফটো উঠিম, আপলোড কৰিম। ধন্যবাদ জ্ঞাপন কৰিছো, ফেচবুকত আপলোড কৰিব। ফেচবুকত আপলোড ধন্যবাদ জ্ঞাপন কৰিছো, হেপী বিহু। এয়া দেখিছে আমি উজান বজাৰ দৃশ্য দেখাই আছো, আৰু সকলোৱে ডাঙৰ মাছটো ক্ৰয় কৰিব আহিছে। তেওঁলোকে সকলোৱে মন যে এটা ডাঙৰ মাছ ক্ৰয় কৰা, আৰু সেই অনুসৰি পৰিয়ালবৰ্গৰ সৈতে ডাঙৰ মাছ ক্ৰয় কৰিবলৈ আহিছে বিভিন্ন স্থানৰ পৰা। এয়া দেখিছে এটা প্ৰকাণ্ড আৰি মাছ যিহেতু ক্ৰয় কৰিছে। সেই লোকজনৰ সৈতে আমি কথা পাতিবলৈ যিহেতু চেষ্টা কৰিম। দাদা অকণমান মাছ ক্ৰয় কৰিলে? মাছ ক্ৰয় কৰিলো, ল'লে আৰি অকণ দাঙি দিব নেকি? এয়া দেখিছে এটা প্রকাণ্ড আৰি মাছ, কিমান ডাঙৰ? 8 কেজি পুরা পুরি। 8 কেজি কিমান লৈছে আপোনাৰ? এটো লৈছে 900 টকাকে, 900 টকা কিলো। ধন্যবাদ জ্ঞাপন কৰিছো। এয়া আছিলে 8 কিলো ওজনৰ মাছ ক্ৰয় কৰিছে তেওঁলোকে। তেওঁ আৰু দেখিছে বিভিন্ন লোকসকল আহিছে, বিভিন্ন স্থানৰ পৰা আহিছে, আৰু সকলোৱে ব্ৰহ্মপুত্ৰৰ এটা মাছ যিহেতু ক্ৰয় কৰিব আহিছে, বা ব্ৰহ্মপুত্ৰৰ মাছৰ সোৱাদেই সুকীয়া বুলি কোৱা হয়। আৰু বিশেষকৈ বিহু বুলি ক'লে আৰি মাছ আৰু যি চিতল মাছ, সেই চিতল মাছৰ কথাই বেলেগ, বা চিতল মাছৰ সোৱাদ সুকীয়া বুলি সকলোৱে কয়। আৰু দেখিছে এই যি উজান বজাৰ বজাৰত এটাৰ পিছত আনটো মাছ, প্ৰকাণ্ড মাছ অনা দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ ব্যৱসায়ীসকল আছে, তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। লগতে গ্ৰাহকসকল আছে, তেওঁলোকৰ সৈতে কথা পাতি মাছ ল'লে। ল'লো। কি মাছ ল'লে? চিতল। চিতল কিমানকৈ লৈছে আপোনাৰ? চিতল মানে এইটো দাদাক যোৱাকালিয়ে কৰি দিয়া আছিল, চ' আজি মানে একো ৰেট এয়া কৰা নাই, পিছতহে এইটো ঘৰৰ মানুহ মানে। ঘৰৰ মানুহ এতিয়া কেনেকৈ খোৱা যাব, কেনেকৈ মানে? এইটো এতিয়া খোৱা যাব মানে এইকেইটা আমাৰ গিফ্ট দিবলৈ, ধৰক গিফ্ট দিবলৈ মানে ইঞ্জিনিয়াৰ্ছ এণ্ড অল তাহাঁতক আৰু। বিহুৰ বেচা থাকে। থেংক ইউ আপোনাৰ। এয়া দেখিছে যিহেতু 4 কিলো ওজনৰ চিতল ক্ৰয় কৰিছে, কোনোবা 4 কিলো ওজনৰ, কোনোবা 8 কিলো ওজনৰ, মুঠৰ সামৰ্থ্য অনুযায়ী তেওঁলোকে মাছ ক্ৰয় কৰিছে। আৰু কিছুসংখ্যক লোক যিসকল আহে ইয়াত মাছৰ লগত ফটো উঠিবলৈ, বা যিহেতু এটা প্ৰকাণ্ড মাছ চোৱাৰ বাবে আহে, সেই অনুসৰি সকলো বিভিন্নজন লোক ইয়াত অহা দেখিবলৈ পোৱা গৈছে। আৰু যথেষ্ট বিক্ৰী হোৱা দেখিবলৈ পোৱা গৈছে। যিটো কোৱা হয় গুৱাহাটী মহানগৰীত মাঘৰ বিহুত মানুহ নাথাকে এনেধৰণৰ বিভিন্ন কথাই কোৱা হয়, কিন্তু এই মুহূৰ্তত যদি আপুনি প্ৰত্যক্ষ কৰে পাপৰি তেনে দেখিব যে উজান বজাৰৰ এই মাছৰ ঘাটৰ যিটো পৰিৱেশ, সেই পৰিৱেশ আছে।